হা হি হা আ হা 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 ভক্তি মোর হিরণক্ষ দাদা দেবতা স্বর্গর দেবতা পৃথিবী ক্ষত্রিয় সমাজে মদ গর্বে গর্বিত হৈ দানৱক কৰে উপহার আদিতি গর্ভজাত অহংকারী দেবতা সমাজে অৰাজ্য বৰ্বৰ বুলি হীন বুলি নিজ বুলি দুদান্ত দানৱ বুলি চিৰকালে বিনয় আমাৰ নকৰো যদি আমি তাৰ যোগ্যৰ প্ৰতিকাৰ নব জানো কুলৰ গৌৰৱ নব জানো দৈত্য মাতা দানৱৰ চিৰ পূজ্য পূজ্যতিৰ সন্মান অস্থিৰ নহবা দাদা অচিৰতময় জননীৰ বধাম সন্মান স্বাৰ্থপৰ অহংকাৰী হৈ দেৱ পুৰন্দৰে ৰাচিছে আপোন হাতে তাৰ মৰণৰ বেদী নাগ নৰ যক্ষ ৰক্ষ আকাশ পাতাল ধ্বংস কৰি এক নিমিষতে দাদা ধ্বংস কৰিয়েই বিশাল বিশ্বক এক নতুন সৃষ্টিময় মেলিন পাতনি মহাকাল অযুৱ তুৰন্ত দানৱৰ বিপুল বাহিনী প্ৰথমতে স্বৰ্গ জয় কৰি ভৰিৰে মুহালি আদিতিৰ সেই অসাৰ দৰ্পক যম ৰজাৰ যমদণ্ড হাতে তুলি লৈ সৃষ্টি ধ্বংস কৰি এফালৰ পৰা দেৱৰ শূন্যময় কৰিম স্বৰ্গ বিৰুদ্ধ অদেশ যুৱৰাজ আছে আছে যত বীৰ মহাবীৰ দানৱ কুল সকলোকে শুনামাদে জগতত নাই এনে কোনো মহাশক্তিবান যি
এই কৰিব দানৱক বিধিনি দৈত্যেশ্বৰ অকল সিমানেই নহয় মহাকাল দৈত্যেশ্বৰ আজি কৰ্তব্য হেতু অতিকে কঠোৰ কোনোবাই কৰে যদি অমান্য দেশ হাৱাংশে ধ্বংস কৰি দুৰ্বলী দল দেখুৱাব দানৱৰ শক্তি কিমান আৰু আছে যত বীৰ সৈন্যগণ দানৱ কুল উচ্চস্বৰে কবা সকলোকে বিশ্ব ধ্বংস মূৰ্তি ধৰি প্ৰত্যেক দৈত্যই চলাব লাগিব যুদ্ধৰ অভিযান ধৈৰ্য অদেশ দৈত্যেশ্বৰ ললোৱেই দেখি প্ৰলয়ৰ ভীষণ ধ্বংসেৰে মেদিনী গপাই বিশ্ব ধ্বংসৰ মই কৰিম সূচনা কপিব দেৱতা আকাশ মেদিনী সৃষ্টি হ'ব এক মহা প্ৰলয়ৰ সৃষ্টিৰ কণ্ঠকেই দেৱতাৰ দল সৃষ্টিৰ কণ্ঠকেই দেৱতাৰ দল এফালৰ পৰা নাশ কৰি কাহিলং অমৰাৱতীপুৰ দানৱৰ বাবে দেৱতা সাৱধান দানৱৰ চিৰপূজ্য তুমি আৰাধ্য গোসানী হেতু এনে সংহাৰ মূৰ্তি কৰি সাধাৰণ উত্তৰ আগত আহি মুক্ত অখিলৈ আৰক্ত নয়ন দেখো জননী তোমাৰ অভিমান এৰি দিয়া মাতৃদেৱ মোৰ কোৱা শিক্ষে নকৰি পলম কাৰ আয়ু সাজি হল সমৰ্পণ কাৰ আয়ু সাজি হল সমাগত পুৰুষ পুত্ৰহঁত হাতী সকপতে বহুবাৰ কৈছিলো তহঁতক হৃদয়ৰ কথা মই এতিয়াও দেখো তহঁতক ফেৰুতাৰি লৈ দানৱৰ সৰ্বশক্তি তহঁতে দৃশ্য বিসৰ্জন মাতৃ অভাৱতে বাক্য হানি নুবুলিব আমাক দুগুণে উতলাই প্ৰতিহিংসা দেৱানলে ৰহিছে আমাকো বুকু ফালি চোৱা যদি তীক্ষ্ণ লৈ দেখা পাবা লিখা আছে হৃদয়ত তপ্ত ফলক অভিমানী দেৱতা স্বৰ্গ সিংহাসন সহাগৰা বিশ্বজয়ী একমাত্ৰ লক্ষ্য হিৰণ্য এই ভাতৃ মোৰ হিৰণ্যাক্ষ সজোৱা তুৰন্তে মোৰ বিপুল বাহিনী জননীয়ে বিচাৰিছে ঐ মাতৃ বুকুৰ শুনি পুনৰবাৰ ক'ব লাগে যদি হন হেৰ অবুধ সন্তান মোৰ সদিতি পুত্ৰ আজি দেৱতা দেৱতাসকলে সৰ্বশ্ৰেষ্ঠ শক্তিমান বুলি আকাশে বতাহে জয়ধ্বনি কৰিছে সঘনে মংগল উলুনি ধ্বনি কৰি ৰমণীয়ে কেহি পিতৃক ধৰে এই পথৰ ভিক্ষাৰী দিবলৈ
নাজানে মাতৃ নিতান্তই অসমৰ্থ যদিহে তহঁতে দৈত্য মাতা দিতি মই সদিতিৰ ৰঙাতে হাতত বোলাই দেখুৱামে দৈত্য মাতাৰ শকতি নিজৰ হে মাতৃ জননী অভিমান এৰি দিয়া তুমি চিৰপূজ্য মাতৃ মোৰ নহবা অস্থিৰা তোমাৰ শক্তিতে দীপ্তিমান হৈ আজি পলয়ৰ বিকান হুংকাৰে এই হিৰণ্যাক্ষবীৰ পথমতে যাব স্বৰ্গ অভিমুখে বলা মাতৃ যাওঁ আগবাঢ়ি শুনি তব উদ্দীপনা বাণী অন্তৰত লভিছো প্ৰেৰণা পতি হিংসা মাতৃ তব ঋণ পৰিশোধ কৰিবৰ বাবে আজি মই অকলেই বিশ্বজুৰি এক মহাপলয়ৰ কৰিম সূচনা দেৱতাৰ তপ্ত ৰক্ত বুকৰ শুনিত পান কৰি কৃষ্ণটোৰ প্ৰাণ আজি মোৰ কৰিম শীতল দেৱ পুৰন্দৰ এই শশাগুৰিৰ পৃথিৱী অদৃশ্য তুমি নাভাবিবা বিশ্বজয় ইমান সহজ বুলি দেৱৰ অবৈধ হৈ প্ৰতিশোধ পূৰাবৰ বাবে কঠোৰ তোমাক লাগিব সাধনা বীৰ পুত্ৰ মোৰ হিৰণ্যাক্ষ আগবাঢ়ি গ'ল বহুত দূৰ পুত্ৰ হিৰণ্যকশিপুৰ মাতৃৰ কথা তই ৰাখিবি মনত জননী দিতিৰ আজি কাহিনীছে কোনোবাই চকুৰ টোপনি দিনে নিশাই মাথোপতি হিংসা তীব্ৰ দাবানল জ্বলিছে কেৱল ত্ৰিভুৱন জয় কৰি বীৰ ভাতৃ মোৰ আহিব যিদিনা ঘূৰি সেইদিনা কি যে মহা তৃপ্তি পাব জননীয়ে মোৰ মহারাজ কোন মহারাজ ও দয়াল মহারাজ কি ভাবিছা তুমি অকলে অকলে কিবাহেতু তুমি বাৰু ইমান চিন্তিত আজি স্নেহৰ কায়াধুৰ যা জীৱন সংগিনী নাই তাৰ একোই চিন্তাৰ কাৰণ উপহাস নালাগে কৰিব কোৱা বাৰু প্ৰিয়তম কিনো বাৰু ভাবিগুনি মাঝে সময় থাকা তুমি অকলে অকলে কায়াধু মহারাজ মাতৃ সময়ে প্ৰিয় ভাতৃ গ'ল আজি দিগ্বিজয় হেতু অভিমানী দেৱতাক প্ৰতিশোধ ল'বৰ বাবে মাতৃ আজি উন্মাদিনী প্ৰায় মহারাজ তাৰে বাবে মই আজি অতিকে চিন্তিত কি ক'লে মহারাজ বিশ্বজয় কামনা আজি দানৱ ৰাজনৰ মিনতি জনাও ডাকি এতিয়াও কৰক বাৰণ অধৰ্মৰে অভিযানে দানৱৰ বীৰ শ্ৰেষ্ঠ দৈত্য ৰাজনৰ জগতত আনিব কুখ্যাতি কায়াধু মহারাজ বন্ধ কৰি দিওঁ যদি এই অভিযান তুমি ভবা মতে মহারাজ বাঢ়িব জানো দানৱৰ কুখ্যাতি ধৰা মহারাজ অপযোগ কুখ্যাতি গ্লানিয়ে দানৱৰ যশ গৌৰৱত নিশ্চয় হানিব পাৰে কলংক কালিমা ভুল ৰাণী ভুল মহারাজ জন্ম যদি লভে দৈত্য কুলত নোৱাৰে কদাপিতো কুখ্যাতি কৰিব অৰ্জন মহারাজ যে এই নকক লাগে জন্ম যদি লভে দৈত্য বংশ সেইদিনা পৰাই তাক অনাৰ্য বৰ্বৰ বুলি মহারাজ হীন বুলি নিজ বুলি দূৰতেই বিদুৰ কৰে সেই স্বাৰ্থপৰ দেৱতা সমাজে মহারাজ তথা
মহারাজ বন্ধ কৰা তুমি এই আয়োজন নতুবা ধ্বংস হ'ব কুল নিজ কৰ্ম ফলে নালাগে শুনাব তোমাৰ ভৱিষ্যতবাণী মহাৰাজ হীৰৰ দুহিতা হৈ যুদ্ধৰ নামত এনে কম্পমান তুমি আগেইতো নাছিলো জনা ইমান দুৰ্বল বুলি দানৱৰ ৰাজৰাজেশ্বৰী হল তুমি নুবুজিবা মোক বীৰৰ দোষিতা মই বীৰৰ ৰমণী যুদ্ধৰ নামত মই কাহানিও নৌকাতৰ সেই বুলি অধৰ্মৰ এই অভিযান কিবা দৰে মই কৰো সমৰ্থন অত্যাচাৰ উৎপীড়ন লোৱা যদি মহা মন্ত্ৰ কৰি জানিবা নিশ্চয় স্বামী ধ্বংস হ'ব দৈত্য কুল ধ্বংস হ'বা তুমি নিজেই দৈত্যেশ্বৰ স্পৰ্ধ হোৱা কায়াধো নহনাবা মোক এনেকুৱা বছৰ সৃষ্টি হলে ধ্বংস হয় জন্ম হলে মৃত্যু হয় জানে সকলোৱে সহাগৰা পৃথিৱী বিশ্বৰো বিশ্বাসীময় হিৰণ্যকশিপু জগতত আছে যত দেৱতা সন্তান সকলোকে কৰিম নিৰ্মূল মহাৰাজ কানি দেৱ মাতা অদিতিয়ে চকুলো টুকিব মহাৰাজ দয়া নাই সেৱা নাই মোৰ অন্তৰ অভিমানী দেৱতাৰ সোণৰ হৰণ ঝুলিত মিহলাই উৰুৱাব লাগিব দানৱৰ বিজয় পতাকা উৰুৱাব লাগিব দানৱৰ বিজয় পতাকা তথাপিও মহাৰাজ চৰণত ধৰি মই মিনতিৰে জনাইছো পুনৰ বন্ধ কৰা তুমি এই আয়োজন শুনোৱা আদেশ স্বামী ভাতৃক তোমাৰ আসক্তি নুলতি দেও অনৰ্থক যুদ্ধ কৰি শক্তি ক্ষয় কৰাটো নহেইটো বুদ্ধিমত্তাৰ কাম অধৰ্মৰ বাৰ্ষিব প্ৰভাৱ লোৱা তুমি ধৰ্মত আশ্ৰয় দেখিবা জননী বাঢ়িছে সন্মান ধৰ্ম মহাৰাজ ধৰ্ম মহাৰাজ ধৰ্ম হনি ধৰ্মৰ মহিমা জ্বলা কলা হল মোৰ কাম নহনবা আৰু ধৰ্মৰ মহিমা সৃষ্টি কৰ্তব্যই আতংক বিশ্ব চন্দ্ৰ সূৰ্য তৰা মণ্ডলী চলে মোৰে আদেশ জয় হিৰণ্যাক্ষ বীৰৰ জয় হিৰণ্যাক্ষ বীৰৰ জয় হিৰণ্যাক্ষ বীৰৰ জয় আছোৱা হুজুৰৰ ফালে হিৰণ্যাক্ষ বীৰে মেদিনী কপাই কৰিছে যাত্ৰা স্বৰ্গৰ অভিমুখে আমাৰ এই জয় গান গাই দৈত্যৰাজ হিৰণ্যকশিপু জয় দৈত্যৰাজ হিৰণ্যকশিপু জয় দৈত্যৰাজ হিৰণ্যকশিপু জয় ভুল মহাৰাজ ভুল জয়গান নহেইটো বিষাদৰ গান জ্বলালা যে কুৰা জয় তুমি এই বিশ্ব ধ্বংসকেত নিৰ্বাপিত অহব কদাপি বুজিবা সময়ত
দেখিবা দেখিবা চক্ষেৰে তুমি কিবা হৈ পৰিণাম এটাই হৰিনাম মহাৰাজ দেখিবা সময়তে চক্ষেৰে কিবা হৈ পৰিণাম এটাই পৰিণামৰ কথা চিন্তা কৰে ভয়াটো জানে অপদাৰ্থ জানে তুমিতো নাজানা নানি কিহৰ উদ্দেশ্যত মোৰে যুদ্ধৰ অভিযান অভিশপ্ত জীৱন সামৰণি পেলাবৰ বাবে শত্ৰুৰূপে অনন্ত দেৱক আনিব লাগিব নমাই হৌ বৈকুণ্ঠৰ পৰা আৰু সেইবাবেই দেৱদ্ৰোহী বিশ্বদ্ৰোহী ভক্তদ্ৰোহী হৈ আতংকময় কৰিম সৃষ্টি বিশ্বব্যাপী আতংকময় কৰিম সৃষ্টি মহাকাল বলয়ৰ ভীষণ মূৰ্তিৰে যাওঁ আমি স্বৰ্গ অভিমুখে শক্তি পৰীক্ষা হ'ব আজি দেৱ দানৱৰ শৰীৰৰ প্ৰতি ৰন্ধে ৰন্ধে প্ৰতি ধমনীতে অৰণতৃষ্ণ বাহিমুখ কৰিছে উন্মাদ প্ৰতি পলকতে মহাকাল পামনা যোগ্যজন প্ৰতিদ্বন্দ্বী মোৰ যুৱৰাজ দানৱৰ প্ৰচণ্ড বিক্ৰমত ধ্বংস হ'ব দেৱগণ এটি পলকতে ইন্দ্ৰত্ব কাহিলম আৰু কাহিলম স্বৰ্গৰ ৰাজসিংহাসন দানৱৰ প্ৰত্যেক খেৰাই ৰণভূমি কৰি কম্পমান দেখুৱাব জগতত দানৱৰ শক্তি কিমান ধন্য মহাকাল ধন্য মোৰ বীৰ দানৱ বাহিনী জ্বলিব ভীষণ বেগেৰে দানৱৰ পলাই অগ্নি ভস্মীভূত হ'ব দেৱপুৰী ভস্ম হ'ব নিজেই দেৱেন্দ্ৰৰ অত দিনে সাঁচি ৰখা কামনা মনৰ দেৱতাৰ তত্ত্ব ৰক্ত আজমাই কৰিম পূৰণ তাৰেই নিমিত্তে হোৱা জননী দিদিয়ে অৰুণচন্দ্ৰ মূৰ্তি ধৰি হাতত মুক্ত অখিলৈ বাৰে বাৰে মোক কৰে আশীৰ্বাদ পুত্ৰ হিৰণাক্ষ লোৱা এই মুক্ত অখি জননীৰ আশীখিনিৰ মালিক জ্বলিছে আগ্নেয়গিৰিৰ দৈত্যৰ শকতি নাই কাৰো পৰিত্ৰাণ আজি পাপ হওক পুণ্য হওক নালাগে ভাবিব তিলক বিজয়ী তুমি মহাশক্তিমান চিৰপূজ্য মাতৃ মোৰ পুত্ৰ নকৰিবা তুমি অলপ সন্দেহ দেৱকুল ধ্বংস কৰি দেখুৱাম জগতক অত শক্তি ধৰে এই দিতিৰ নন্দনে বীৰ পুত্ৰ হিৰণাক্ষ
আজি তোৰ মাতৃ অতিকে আনন্দিত নয়ন সাৰ্থক হ'ব আজি সেই দৃশ্য দেখিবি তোপন নয়ন সাৰ্থক হ'ব আজি সেই দৃশ্য দেখিবি তোপন বলা বলা মহাকাল হিমতে চলি গইলা হিৰণাই কবিৰ আৰে কাকলি মাৰি বেহেন আছে কোন বীৰ হেন জানি নৰলোকে হেৰিয়ান কাম আৰে পাগল চাৰু গদাকি বুঢ়া ৰাম ৰাম লক্ষ লক্ষ দেৱসেনানীয়ে নোৱাৰিলে বাধা দিব সেই দুৰ্জয় দানৱক দেৱৰ অলক্ষ্য গড় কৰি অতিক্ৰম আক্ৰমিছে অংৰাৱতীপুৰ দানৱ সেনাই অস্থিৰ নহবা দেৱৰাজ হা? এতিয়াও বাকী আছে বৰুণ পৱন আৰু এতিয়াও বাকী আছে বিশ্বকৰ্মা বিক্ৰমী দেৱতা হা? যোৱা বৰুণ নকৰিবা অযথা বলম ব্ৰজপাত হীৰা বৃষ্টি হানি ধ্বংস কৰা দানৱৰ প্ৰচণ্ড অগ্নি ব্ৰহ্মা বৰে বলিয়ান হৈ দিতিৰ নন্দনে আজি পলা জ্বলালে অগনি হা? অগ্নিদেৱ দানৱৰ প্ৰধানত হৈ দেৱতাৰ ৰাম্যপুৰী দহিছে নিজে তথাপিতো দেৱগণ নহবা হতাশ পাৰ্য মানে বাধা দিয়া শক্তি অনুসৰি জয় হিৰণাক্ষ বীৰৰ জয় জয় হিৰণাক্ষ বীৰৰ জয় জয় মহামহাবীৰগণৰ জয় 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 আজি হোৱা দেৱগণ হস্ত হস্ত লৈ হৌৱা সুদূৰত আহিবলৈ দানবেগ দানৱ ঐ নাই বিশ্বকৰ্মা হস্ত হস্ত কৰিছো দানৱ আহিব হিৰণ্যক বীৰ নোৱাৰে হাৰিব আজি সমৰ ক্ষেত্ৰত ক'ত ক'ত সেই স্বেচ্ছাচাৰী নীলাজ দেৱতা ৰমণীৰ আচলত মুখ লুকুৱাই ক'ত সেই ভীৰু পুৰন্দৰ সাৱধান দাম্ভিক দানৱ আৰু এখোজো আগ নাবাঢ়িবি ক কিবা হেতু নষ্ট কৰি দেৱৰ অভেদ্য দেৱাল চোৰৰ নিচিনাকৈ তই মনে মনে আহি প্ৰৱেশিছ অমৰাৱতীপুৰ লাগে যদি কিবা ভিক্ষা ক সোনকালে ভিক্ষা অভিক্ষা। সঁচাকৈ পুৰন্দৰ তহঁতৰ ওচৰত আছে মোৰ এটি ভিক্ষা ক অযাচিত কৰিবি না প্ৰদান প্ৰাণ ভিক্ষাৰ বাহিৰে যিহকেই নিবিচাৰ দিম মই দিলো প্ৰতিশ্ৰুতি ইন্দ্ৰ দেৱতাৰ ওচৰত কাহানিও দানৱে নকৰে প্ৰাণ ভিক্ষা শক্তি আছে যদি দে তোৰ যুদ্ধ পৰীক্ষা বেছ তেন্তে হে হওক দেৱগণ কি চাই আছা যুদ্ধ কৰা লাগিল সমৰ দেখা
দানৱৰ পৰাক্ৰমত কিবাদৰে পলায়ন কৰে তোৰ পুৰুষ দেৱতা সমাজে। নালাগে মুখৰ কথা, জানো জানো নিজে ভালদৰে কিদৰে পুত্ৰ লাভ কৰিলে দ্বিতীয়ে। বেশ্যা বেশ্যা বেশ্যাৰ ৰূপ ধৰি কাল সন্ধিয়াত কামিনী মোহিনী সাজি যাদুৰ প্ৰভাৱত পৰিছিল কাশ্যপৰ নিজন কাননত, আৰু তাৰ ফলতেই জগতত ধূমকেতু ৰূপে জন্ম ললি হিৰণ্যাক্ষ আৰু হিৰণ্যকশিপুৰ। উত্তৰ আগত মাতৃৰ অপযোগ নাগবিদুৰ মতি, আজি তোৰ কপালত আহিল তিদক দেৱতা ব্ৰহ্মা বিষ্ণু আৰাধ্য মহেশ্বৰ, নাপাবি নিষ্ঠাৰ আজি তই মোৰ হাতেৰে। উলগিল মোৰ দেখা লাগিল মোৰ দেখা দেৱদানৰ পদ ভৰে বসুমতী, কবে ভৰা পদ ভৰে জানি নৰলোকে এৰিয়া নগাব পাত গছা লোক ডাকিয়ে, পাত গছা লোক ডাকি হিৰণ্যাক্ষ, মাতৃৰ ঋণ আজি তোৰ হল পৰিশোধ। আৰু কি জানো পুত্ৰ, দেৱ ইন্দ্ৰাণী শশী দেৱ ইন্দ্ৰাণী শশী স্বামী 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 বুলি অৰণ্যৰ মাজেৰে কৰিছে প্ৰৱেশ। বীৰপুত্ৰ মোৰ হিৰণ্যাক্ষ, আহ পুত্ৰ, নিজ হাতে পিন্ধাই দিওঁ তোক বিজয়ী মুকুট। মাতৃৰ আশীৰ্বাদ, এই বিজয়ী মুকুট আনন্দেৰে মই কৰিছো গ্ৰহণ, কিন্তু মাতৃ পুত্ৰ মনৰ ৰেখা মোৰ নহল পূৰণ।
হৃদয়ৰ প্ৰতিৰন্ধে ৰন্ধে অৰণতৃষ্ণ বাহিমুখ কৰিছে উন্মাদ অতি পলকতে। ৰাজদণ্ড ৰাজহিংসাখন সৰগৰ এই সুবৰ্ণ ৰতন আমাৰ বিলোমাতাময় তোমাৰ হাতত। বৰ্তমান মোক একোকে নালাগে, লাগে মাথো যোগ্য প্ৰতিদ্বন্দ্বী। দিয়া মাতৃ এই আশীৰ্বাদ, পাওঁ যেন যোগ্যজন প্ৰতিদ্বন্দ্বী মোৰ। পুত্ৰ পুত্ৰ হিৰণাক্ষ, মাতৃৰ আশীৰ্বাদী লবি হ'ব পাৰে পূৰ্ণ তোৰ মনৰ কামনা। কিন্তু কিন্তু বুলি ৰৈ গ'লা কিয়? ভাবিছা হবলা অৰণতৃষ্ণ দূৰ হলে তোমাৰ পুত্ৰই হিৰণাক্ষবীৰক মৃত্যুৱে আহি ধৰিব সাৱতি। তোমাৰ পুত্ৰ মই নাই, নাই মোৰ মৃত্যু ভাই। পুত্ৰ মোৰ হিৰণাক্ষ, যা পুত্ৰ। এই সভাখিনি মাতৃয়ে তোক প্ৰাণে ভৰি দিছো আশীৰ্বাদ। খেলা ৰঙে জয় কৰিব পাৰিবি তই, বিচাৰি পাবি তই নিজ অভিৰুচিৰ মতে যোগ্য প্ৰতিদ্বন্দ্বী। মাতৃৰ আশীৰ্বাদ হীৰ পাতি লৈ ইন্দৰ ইন্দত্ত আহি ললো মই অতি হেলা ৰঙে। এইবাৰ মধ্য তাৰ পাছত পাতালত মই কৰিম প্ৰৱেশ। জল স্থল আকাশ পাতাল সকলোতে লগাম খলা। সমুদ্ৰৰ উৰ্মিমালাৰ পলাই গৰ্জন ভেদ কৰি নিজ বাহুবলে সুতলাত মই কৰিম প্ৰৱেশ। কিন্তু মাতৃ নাপাওঁ যদিহে প্ৰতিযুদ্ধ মোৰ নাহো কিন্তু ঘূৰি মই নিজ ৰাজ্যলৈ। মাতৃ নাপাওঁ যদিহে প্ৰতিদ্বন্দ্বী মোৰ নাহো কিন্তু ঘূৰি মই তোমাৰ কাষলেও। বিদায় বিদায় মাতৃ বিদায়। বিদায় বিদায় মাতৃ। মই শতবাৰ মাতৃয়ে তোকে দিছো আশীৰ্বাদ। পূৰ্ণ হল মোৰ মনৰ কামনা। সতিনী অদিতি সতিনী অদিতি আজি স্বৰ্গৰ এৰি অৰণ্যত কৰিছে প্ৰৱেশে। যাওঁ মই এতিয়া মোৰ পৰৱৰ্তীৰ কাৰ্যত সমগ্ৰসৰ।
হৰি নিৰাকাৰ হৰি নিৰাকাৰ হৰি নিৰাকাৰ হৰি উঠা বাসৱ প্ৰভু উঠা দেৱগণ প্ৰভু কিবা হেতু শংকিত হৈ আহিলাই বৈকুণ্ঠপুৰত পাৰিছা থাকে বুজিব কিবাহেন দিনহীন বেকে এই দেৱ সমাজে ভৰি কৰিছো সময় তথাপিও প্ৰভু শুনিছা যেতিয়া কওঁ শুনা এই দেৱতাৰ কৰুণ কাহিনী আখুৰিক বল প্ৰয়োগেৰে দেৱৰ অভেদ্য হৈ হিৰণ্যাক্ষ সৰ্ববোৰ কৰি ধ্বংস দেৱৰ অবাধ্য হৈ পলাই গৰ্জন পাতলত কৰিছে জীৱন দেৱ নৰ গন্ধৰ্বৰ গীতৰ একো বাকী নাথাকিব বুজিছোঁ বাসৱ বুজিছোঁ দেৱগণ দেৱতাৰ বিলাই বিপত্তি মই ভালদৰে বুজিব পাৰিছোঁ কিন্তু তথাপিও নিৰুপায় আজি বিশ্বৰ গৰাকী আজি নিজে নিৰপায় হৈ নিজ হাতে বহাই এই বিনন্দীয় ধাৰা কোন হতে কোন প্ৰাণী বাৰু এৰি দিবা আজি অসুৰৰ কবলত মইতো তাকেই ভাবিছোঁ কাল প্ৰাপ্ত নহ'লে দুষ্ট একোৱেই নহয় সম্ভৱ কিন্তু তথাপিও অধৈৰ্য নহবা দেৱৰাজ সৃষ্টি ৰক্ষাৰ ভাৰ মই কৰিছোঁ গ্ৰহণ লক্ষ্য লক্ষ্য দৈত্য মিলিলেও বিশ্ব ধ্বংস নোৱাৰে কৰিব যোৱা পুৰন্দৰ নকৰিবা চিন্তাৰ কাৰণে সময়ত নিজে নিজেই ধ্বংস হ'ব দানৱ ভাল ভাল প্ৰভু বিদায়হে মাগিছোঁ যোৱা দেৱগণ ব্যৰ্থ হল মোৰেই অভিযান স্বৰ্গ মৰ্ত্য নাগ নৰ গন্ধৰ্ব দেৱতা সকলো আজি মোৰ ভয়ত হৈছে দূৰতে বিদূৰ তথাপিও মহাকাল সমকক্ষ পদযুদ্ধ মই নাপালো বিচাৰি দেৱতাই বৈকুণ্ঠপতিৰ কাষ চাপিছে ওচৰ প্ৰতিশ্ৰুতি পাই বোলে বৈকুণ্ঠপতিৰ গোপনে গোপনে কৰি সমৰৰ আয়োজন আক্ৰমিব দানৱ সৈন্যক মোকোতো তাকেই লাগে মহাকাল যুদ্ধ বিনা ব্যৰ্থ মোৰেই দুৰ্জয় হগতি এই যুৱৰাজ কোনোবাই গীত গাই গাই এইফালে আহিব লাগিছে হ'ব পাৰে এই কোনোবা ছদ্মবেশী দেৱতা কৰক মহাকাল দেৱতা নহয় এইটো
দেৱৰ্ষি নাৰদ যিডোখৰ বাতৰি দিব পাৰে নিজ ইচ্ছামতে যোৱা মহাকাল অসন্মানে লৈ অহা দেৱৰ্ষিক তোমাৰ নাম গাই গাই পুৰণাই বনাই কান্ধতে বিনখনি নাৰায়ণ নাৰায়ণ মহাভাগ্য আজি মোৰ হিৰণ্যক্ষবীৰ সি তোমাকেই বিচাৰি বিচাৰি ভ্ৰমি ফুৰিছো হাবাথুৰি খাই তেন্তে কোৱা দেৱৰ্ষি আছে নেকি কিবা নতুন সংবাদ ঠাই পলৰীয়া দেৱতা মণ্ডলী মোৰ চিৰশত্ৰু দেৱ নাৰায়ণ শুনা তেন্তে দৈত্যবীৰ কওঁ সংক্ষেপতে দেৱৰ্ষি নাৰায়ণ কম্পমান আজি তোমাৰ ভয়ত দেৱ শক্তিহীন আজি বাটৰ ভিক্ষাৰী তোমাৰ নামত সকলোৱে বনে বনে কৰিছে গমন বাৰু দৈত্যবীৰ হিৰণ্যাক্ষ দেৱৰ্ষি বৰ্তমান চিন্তা কৰি পলৰীয়া দেৱতাৰ কথা ক'ত আছে ভীৰু নাৰায়ণৰ কথা কালক্ষয় তুমি নালাগে কৰিব স্বচক্ষে দেখিলো এক বীৰেন্দ্ৰ কিশোৰী যুদ্ধ লাগে বুলি ত্ৰিভুৱন কৰিছে ভ্ৰমণ ক'ত আছে হিৰণ্যাক্ষ বুলি অবিৰাম তোমাৰ এই নাম কৰিছে গৰ্জন কোন হে বীৰ নাগ নৰ গন্ধৰ্ব দেৱতা কিম্বা নৰ পৃথিৱীৰ আর ইমান সাহস জীবিত হিৰণ্যাক্ষবীৰ পতি যুদ্ধ বিচাৰি কৰে আস্ফলন দৈত্যবীৰ হিৰণ্যাক্ষ সামান্য বীৰ সি নহব নিশ্চয় বলবীৰ্য দেখি তোমাৰে সমকক্ষ যেন হয় অনুমান কিন্তু তুমি ভবা মতে দেৱতা গন্ধৰ্ব নৰ একোৱেই নহয় নাজানো কিদৰে বৰাহ স্বৰূপে আহি এদেখাই দে মহাশক্তি কৰিছে ধাৰণ দেৱৰ্ষি সামান্য বৰাহৰ সৈতে তুলনা কৰি মোৰ এই দুৰ্যোগ শক্তিক তুমি তুমি নুবুজিবা মোক সামান্য বৰাহী নহব নিশ্চয় দেৱতা গন্ধৰ্ব নৰ সকলোকে পৰাস্ত কৰি বৰ্তমান সি পাতালত কৰিছে প্ৰৱেশ আৰু দৈত্যবীৰ হিৰণ্যাক্ষ মই শুনিবলৈ পাইছো তোমাৰে পৰমা সুন্দৰী ধৰিত্ৰীক হেনো পত্নীৰূপে পাব খোজে তোমাৰ জীৱন্ত কালত আখাৰে কামিনী মোৰ ধৰিত্ৰী দেৱীক পাব খোজেহি মোৰ এই জীৱন্ত কালত আখাৰে কামিনী মোৰ ধৰিত্ৰী দেৱীক পাব খোজেহি মোৰ এই জীৱন্ত কালত দেখুৱাই দিয়া দেৱৰ্ষি মোৰ যাবৰ সাধ্য নাই হিৰণ্যাক্ষ দেখিলেই তাৰ ভয়ংকৰ ৰূপ চুলিৰ আগে জিৰ যায় মোৰ ঋষি মুনি একোকে নামানে সি অতিকে দুৰন্ত দৈত্যবীৰ হিৰণ্যাক্ষ এই পথেৰে তুমি খোৱা অগ্ৰসৰ সৌ সমুদ্ৰৰ তীৰতে তুমি নিশ্চয় লগ পাবা সেই দুৰ্জয় বীৰক বেশ তেন্তে আজিয়েই গুচাম তাৰ ৰণৰ হেঁপাহ নারায়ণ হে প্রভু কমল লোচন হে প্রভু ভক্ত প্রাণধন দিব্য যজ্ঞ বরাহ স্বরূপে আবির্ভাব হই মনো বাঞ্ছা পূর্ণ করি ভকত বৃন্দর কৃপা করি ধরিত্রিক প্রভু কৰাহি উদ্ধার ঈশ্বর পরম ব্রহ্মা সচ্চিদানন্দ বিগ্রহ অধীর অধীর গোবিন্দ সর্বকারণ কারণ সর্বকারণ
স্বরূপে হরি হইলা অবতার মনোবাঞ্ছা পূর্ণ করি বসুমতীর এনে অবস্থা দেখি আমার অন্তরাত্মা কান্দিব লাগিছে। কিবা খেত ধরিত্রে কি কষ্ট দিছ এনেদৰে বল প্রয়োগ কৰি তুমি চিন্তা নকৰিবা বসুমতী। সেই দুষ্ট পশুক বধ কৰিবৰ বাবে পশু ৰূপে মই লৈছো অৱতাৰ। কিন্তু কি উপায়েৰে বধ কৰো সেই দুষ্ট অসুৰ? মোৰ এই পশু শক্তি জাগ্ৰত কৰি বধ কৰিম আজি সেই পাখণ্ড দত্ত। জাগি উঠ, জাগি উঠ, জাগি উঠ, জাগি উঠ, জাগি উঠ, জাগি উঠ, জাগি উঠ মোৰ পশু শক্তি, জাগি উঠ, জাগি উঠ, জাগি উঠ। হৱা হৱা এই দেখে আহিব লাগিছে দুষ্ট হিৰণ্যাক্ষ। ভয়ত নাগ নৰ ইদখ দেৱতা অম্পমান হৈ দূৰতেই শস্য বিদূৰ। তেনেহেন অদিতিৰ নন্দনক তই আহ্বানিছ যুদ্ধৰ বাবে।
এনে শুদ্ধ জীৱবোধ কৰি নোৱাৰো আৰু জীৱটো নাম যা তোক মই দিলো প্ৰাণদান। মূৰ্খ দত্ত সামান্য বৰাহ মই নহও কদাপি। যুদ্ধ পূৰ্ণ কৰ তোৰ ৰণৰ ইচ্ছা। কোন এই দুৰ্জয় বৰা মহাশক্তিশালী? কোন তই? দে তোৰ শুদ্ধ পৰিচয়। মূৰ্খ দানৱ এতিয়াও নিচিনিলি মোক সন্ধিয়াৰো অভিমানী অত্যাচাৰী এটিৰ নন্দন। মৰণৰ এক মুহূৰ্ততে শুনিল এটি কথা মোৰ। মুখো শক্তি নিধনৰ বাবে আজি মই নিজেই দেৱ নাৰায়ণ। ভীৰু নাৰায়ণ বুলি ভগতক হৰিছ পৱঞ্চনা শক্তি ধৰে এতেৰ নন্দনে। তেন্তে দুৰ্মতি দানৱ মৰণৰ ইক্ষন্তৰ চাপিনচৰ মূৰ্খ পৰস্তৰ মোৰ নাই প্ৰয়োজন। যুদ্ধ দে বুলি হেৰি গলা হীৰা গইলা হীৰা
দিব্য যজ্ঞ বৰাহ স্বৰূপে আবিৰ্ভাৱ হৈ বড়ো বাঞ্ছা পূৰ্ণ কৰি ভক্তবৃন্দক উচিত দণ্ড বিহিলা যাওঁ যাওঁ এবে মই আপোন কৰ্তব্যত অগ্ৰসৰ।